আছাম পুলিচ এ বি ইউ বি ছয় এপ্ৰিল আজিৰ তাৰিখত যিটো এক্সাম হৈ গৈছিল আছাম পুলিচৰ যিহেতু হাণ্ড্ৰেড টাক কুৱেশ্যন আহিছিলে এতিয়া হাণ্ড্ৰেড টাক কুৱেশ্যনে আজি আপোনালোকৰ আগত পঢ়ি শুনাই দিম বা তোমালোকে ভালদৰে মন কৰিবা বা স্ক্ৰীণশ্বট মাৰি ল'বা বা কুৱেশ্যনখিনি লিখি ল'বা কিন্তু আজি তোমালোকৰ আগত হাণ্ড্ৰেড টাক কুৱেশ্যনে দেখুৱাবলৈ চেষ্টা কৰিছোঁ মন কৰিবা যিহেতু পঞ্চাছ মাৰ্কৰ আছিল এ বি ইউ বি আজি ছয় এপ্ৰিলত হৈ যোৱা ৰিটাৰ্ণ একজামিনেশ্যনৰ সবিশেষ এতিয়া হাণ্ড্ৰেড টাক কুৱেশ্যন মই দেখুৱাই দিছোঁ পোনপ্ৰথমতে মই ফাৰ্ষ্ট কুৱেশ্যনটোৰ পৰা ষ্টাৰ্ট কৰিছোঁ এতিয়া প্ৰথম কুৱেশ্যন আহিছিল অসমৰ একমাত্ৰ মালভূমিটো কি ইয়াত অপশ্যন আছে মন কৰিবা আৰু দুই নম্বৰতে আহিছিল চিহাবুদিন তালিচৰ ফাটীয়া ই ইব্ৰিয়া তলৰ কোনটো ঘটনা জনাৰ বাবে গুৰুত্বপূৰ্ণ অংশ তিনি নম্বৰটো আহিছিল তলত দিয়াৰ বাবে কোনটো অসমৰ অৰ্থনীতি মুখ্য স্তম্ভ আৰু চাৰি নম্বৰটো দেখুৱাইছোঁ মন কৰিবা ভিডিঅ'টো আজি অকণ লং হ'ব কিন্তু এশটা কুৱেশ্যনে পাবা চাৰি নম্বৰতে আহি আহিছিলে কোন চনত অসমৰ চতুৰ্থ তেল শোধনাগাৰ নুমৰি কৰাৰ সূচনা কৰা হৈছিল অপশ্যন আছে মন কৰিবা তাৰপৰা আছিলে পাঁচ নম্বৰত আছিলে অসমত প্ৰধানকৈ উৎপন্ন হোৱা খাদ্য শস্য কি খাদ্য শস্য বিধৰ নাম সুধিছে পাঁচ নম্বৰ তাৰপৰা ছয় নম্বৰটো মন কৰিবা ছয় নম্বৰটো মই কৈ দিছোঁ মন কৰিব কামাখ্যা মন্দিৰ ক'ত আছে তাৰপৰা সাত নম্বৰত আছে অসমৰ ৰাজবংশৰ শেষ এগৰাকী স্বৰ্গদেউ কোন আছিল আঠ নম্বৰত আছে জয়দৌল কাৰ স্মৃতিত নিৰ্মাণ কৰা হৈছিল তাৰপিছত ন নম্বৰটো আছে ন নম্বৰটো হৈছে নিম্নলিখিত জিলাসমূহৰ কোনখন জিলা বৰাক উপত্যকাত অৱস্থিত নহয় অপশ্যন আছে মন কৰিবা আৰু দহ নম্বৰত আছে নিম্নলিখিত কোনখন ৰাজ্যক স্বৰ্গদেউ ৰুদ্ৰসিংহই অৱশেষত আহোম ৰাজ্যত অন্তৰ্ভুক্ত কৰিছিল আৰু এঘাৰ নম্বৰটো আছে এঘাৰ নম্বৰ কুৱেশ্যনটো মন কৰিবা এঘাৰ নম্বৰ ফটোখন পিছত আছে এতিয়া মই ষোল্ল নম্বৰ পৰা ষ্টাৰ্ট কৰিছোঁ এঘাৰ নম্বৰ কুৱেশ্যনটো পাই যাবা সেইটো ইমান চিন্তা কৰিবলগীয়া বিষয় নহয় কাৰ্যতকালৈ চিনাকৰিবা যে হিউমেন চাং কামৰূপ ভ্ৰমণ কৰিছিল আৰু সোতৰ নম্বৰত আছে যে অসমত নবীকৰণযোগ্য শক্তিৰ ক্ষমতা বৃদ্ধি আৰু শক্তি সুৰক্ষা উন্নয়ন কৰাৰ বাবে শেহতীয়াকৈ বিমান কিমান পৰিমাণৰ ঋণ অনুমোদন কৰিছে অপশ্যনবিলাক মন কৰিবা আৰু ওঠৰ নম্বৰত আছে ঊনৈছশ বিয়াল্লিছ চনত ভাৰতীয়াক আন্দোলনক কোনজনক ফাঁচি দিয়া হৈছিল এইটো ওঠৰ নম্বৰ তাৰপৰা ইয়াৰ পিছতো আছিলে তেৰ নম্বৰ যিটো আমি এঘাৰ নম্বৰত এৰি থৈ গৈছিলোঁ এতিয়া তেৰ নম্বৰ কুৱেশ্যনটো এনেকৈয়ে পাই যাব এইটো মন কৰিব হ'ল যে এইটো হিন্দীত আছে মই অসমীয়াটো তোমালোকক দেখুৱাই দিম এতিয়া চৈধ্যটো দেখুৱাই দিছোঁ চৈধ্য নম্বৰ কুৱেশ্যনটো যে অসম পুলিচৰ প্ৰশিক্ষণ মহাবিদ্যালয় কৰিছে এইটো ডেৰগাঁও তাৰপৰা পোন্ধৰ নম্বৰটো আছে গৰম পানী অভয়াৰণ্য ক'ত আছিলে অপশ্যন আছে মন কৰিবা তাৰপৰা ষোল্ল নম্বৰটো ষোল্ল ওঠৰ এইকেইটাটো কৈ দিছোঁ ইয়াৰ আগত এতিয়া এইকেইটা লিখিছে এঘাৰ নম্বৰ এতিয়া এঘাৰ নম্বৰকেইটা ষ্টাৰ্ট কৰিছিলোঁ যে অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী কোন আছে তাৰপৰা বাৰ নম্বৰতে আছে কাৰাজত কলে ইটা আৰু চুন চুৰ্কীৰ মিশ্ৰণ ব্যৱহাৰৰ ৰংঘৰ পুনৰ নিৰ্মাণ কৰা হৈছিল বাৰ নম্বৰ তেৰ নম্বৰতে আছে অসম কাইংগি আৰু কেইনং প্ৰশিক্ষণ কেন্দ্ৰ অৱস্থিত তাৰপৰা এইকেইটা কুৱেশ্যনটো নিশ্চয় পঢ়িছিলোঁ চৈধ্যটো এতিয়া আহিছে আকৌ এই ঊনৈছ নম্বৰ অসমৰ লগত কোন দুখন দেশৰ আন্তঃৰাষ্ট্ৰীয় সীমা আছে অপশ্যন ফ'ৰবিলাক মন কৰিবা স্ক্ৰীণশ্বট মাৰি ল'বা ধুনীয়াকৈ খালী মন কৰিবা মই জাষ্ট কুৱেশ্যনখিনি আইডিয়া দি দিছোঁ যে নেক্সট এক্সামটোত কেনেকুৱা ধৰণৰ কি হ'বলৈ গৈ আছে ভাৰতৰ বৃহত্তম নদী নদীটো হৈছে মন কৰিবা বিশ নম্বৰ আৰু একৈছ নম্বৰটো আছে যে ভাৰতৰ বৰ্তমান বৈদেশিক পৰিক্ৰমা মন্ত্ৰী কোন আছিল তাৰপৰা বাইছ নম্বৰটো আছিলে জেড মৰ্ সুৰংগ চোনাৰ মাহ সুৰংগত কোনটো উক্তিবোৰ বিবেচনা কৰিব দিছে এতিয়া বাইছ নম্বৰখিনি দেখিছা কুৱেশ্যনখিনি কিন্তু ইমান ইজি নহয় দেই যিটো ইজি হিচাপত পঢ়িছিল এইখন কুৱেশ্যন পেপাৰ ইমান ইজি বুলি ক'ব নোৱাৰি ভাৰতৰ প্ৰথম এ আই নগৰখন কোন চৈধ্য চৌব্বিছ নম্বৰটো দেখিছা তাৰপৰা পঁচিছ নম্বৰতো মন কৰিবা পঁচিছ নম্বৰটো নাই এইটো পাছত আছে সেইটো চিন্তা কৰিবলগীয়া বিষয় নহয় ত্ৰিছ নম্বৰ আছে শিল্পী দিৱস কেতিয়া উদযাপন কৰা হয় একত্ৰিছ নম্বৰত আছে অসম ৰাজ্যিক সংজ্ঞাহালয়তো ক'ত আছে একত্ৰিছ নম্বৰ তাৰপৰা ইয়াত আছে আকৌ আছে আঠাইছ নম্বৰত আছে জাতীয় বেদনাৰ সচেতনতা দিৱস কেতিয়া পালন কৰা হয় আঠাইছ ঊনত্ৰিছ প্ৰতি বছৰ জোনবিল মেলা কোনখন এইটো এইটো মৰিগাঁৱত হয় জোনবিলৰ কুৱেশ্যনখিনি কিন্তু নৰ্মেল যিখিনি কুৱেশ্যন পঢ়ি থাকে তাৰখিনিৰ ভিতৰত হয়তো খুব কম সংখ্যকেই কমেণ্ট পৰিছে এইটো ইয়াত আছিলে আকৌ এটা আহিছে এইটো মন কৰিবা পঁচিছ নম্বৰ গ্ৰীণ অক্সকাৰ কিতো হতালী গ'ল্ড দুহেজাৰ চৌব্বিছত কোনে লাভ কৰিছিল কুৱেশ্যনখিনিয়ে ভালকৈ মন কৰিবা ফটোখন যিহেতু ক্লিয়াৰ অহা নাই তোমালোকেতো এডজাষ্ট কৰি ল'বা কোন সংস্থাই শিশু পুষ্টি প্ৰতিবেদন দুহেজাৰ চৌব্বিছ চনত প্ৰকাশ পাইছিল আৰু চৌবিছ পঁচিছ এইকেইটা বত্ৰিছ নম্বৰ এইচ ডি চি অৰ্থ কি তেত্ৰিছ নম্বৰতে আছে কোনটো এটা নিষ্ক্ৰিয় গেছ নহয় চৌত্ৰিছ নম্বৰত আছে দুহেজাৰ ওঠৰশ চৌত্ৰিছ মানে এইটিন নাইণ্টি ফ'ৰ চনত অসমৰ কৃষকবিদ্য়ো ঠাইত সংঘটিত হৈছিল এইটিন নাইণ্টি ফ'ৰ এইটো গম পাইছোঁ পঁয়ত্ৰিছ নম্বৰতে কৈছোঁ আৰু ছয়ত্ৰিছ নম্বৰ দুহেজাৰ চৌত্ৰিছ চন থাৰ্টি ফ'ৰ চনৰ ফিফা বিশ্বকাপত অনুষ্ঠিত হ'ব ছয়ত্ৰিছ থাৰ্টি ছিক্স তাৰপৰা এইটো ইয়াৰ পিছত আছিলে এইটো মন কৰিবা থাৰ্টি চেভেনটো আছিলে কোন দেশে ষ্টেণ্ড মিছাইল ছিক্স উদ্ভাৱন কৰিছিল থাৰ্টি এইটটো আছিলে পি এম ক্ৰছ পৰ্টেল ক'ত আছে থাৰ্টি এইট বাকী কুৱেশ্যনখিনি তোমালোকে মন কৰিছে এইটো ফৰ্টি ওৱান তোমালোকৰ ভালদৰে এইখিনি মেথছৰ আহি গৈছে ইমান কিন্তু টান মানে ইমান ইজি অহা নাই যিটো হিচাপত ইজি বুলি ভাবি থাকে কাৰণ অসম পুলিচৰ কেণ্ডিডেটখিনিয়ে যিহেতু ইজি ইজি বুলিয়ে ভাবি থাকে আগতে ইয়াৰ দুহেজাৰ একৈছ বাইছৰ যিকেইটা বা ওঠৰৰ যিকেইটা বেটছ আছিল বহুতখিনি ইজি কুৱেশ্যন আহিছিল কিন্তু আজিৰ তাৰিখত ইমান ইজি কুৱেশ্যন অহা নাই হয়তো বহুতে ক'ব ইজি বুলি কিন্তু নিজে গম পাওঁ যিহেতু ৰিলেটেড এইকেইটা গম পাইছে এইখিনি কুৱেশ্যনখিনি মন কৰিব এইখিনি হৈছে মেথছ এইখিনি মেথছ মধ্যমা নিৰ্ণয় কৰা এইবিলাক আহিছে দেখিছে মান নিৰ্ণয় কৰা বাকী এইবিলাক মেথছক এইবিলাক মেথছ মেথছ কোনটো কোনো মেথছবিলাক বহুত বেলেগ ধৰণৰ আহিছে কিন্তু এ বি ইউ বি মেথছ কিন্তু এনেকুৱা হিচাপত আহিছে বাপেবাৰ সাংঘাতিক ধৰণৰ কুৱেশ্যনবিলাক আহিছে পঞ্চাছটাৰ ভিতৰত পঞ্চাছৰ ভিতৰত পঞ্চাছটা কিছুমানে কৰি দিব পাৰিব কিন্তু সৎ হয়তো দুটাই বিশেষ মানে নাইণ্টি পাৰ্চেণ্টেই এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি আজি হয়তো কৰিব পৰা নাই এইবিলাক ইংলিছ কৰেক ইং কৰে এইবিলাক আহিছে এইবিলাক ইংলিছ এইবিলাক ৰিজনিং এইবিলাক দেখিছে ৰিজনিং এইবিলাকেই ইমান ইজি অহা নাই যিটো ইজি আহিব লৈছে ডক্টৰ হস্পিটেল টিচাৰ এইবিলাক মিলাব দিছে খালী ঠাইৰ পৰা এইবিলাক দেখিছে এইবিলাক দেখিছে নিৰান্নব্বৈ এইটো হাণ্ড্ৰেড নম্বৰ বাকি আছিলে অসম পুলিচৰ আজি এ বি রিটার্ন ৰিটাৰ্ণ কোয়েশন সময় কেনেকুৱা কি আহিছিলে টটেল আসি টোটেল হান্ড্রেডটা দেখুৱাই দিলোঁ এটা তোমালোকে ভালদৰে মন কৰিবা যে কোশন কিন্তু ইজি অহা নাই যিটো হিচাপত ইজি আহে বুলি ভাবি থাকে এ বি ইউ বি এ পি আৰ বা যিমানখিনি আগতে যিহেতু হয়ে গৈছিল ইজি বা ইজি পেপাৰ আহিছিল কিন্তু আজিৰ তাৰিখত ইজি অহা নাই বা হয়তো ভবিষ্যত ইজি বোলাই শব্দটো হয়তো নাহিবই মানে আমাৰ ৰিক্ৰুটমেণ্টৰ এক্সামবোৰৰ ক্ষেত্ৰত ইজি নহবগে কাৰণ এটা যিমান পাৰা মুঠতে টাফ হৈ আছে আৰু টাফ হৈ থাকিব ভৱিষ্যতলৈ টাফেই হব কোনো ধৰণৰ একো ইজি নহয় গতিকে আজি কুৱেশ্যন পেপাৰখিনি ইমানেই আছিল আৰু এই পেপাৰখন কোনো ইজি বুলি ক'ব নোৱাৰে দুই এজনে ক'ব কিন্তু নাইণ্টি পাৰ্চেণ্ট এইখন টান বুলিয়েই ক'ব বাকী ইমানেই আছিল নিশ্চয় ভিডিঅ'টো দেখুৱালোঁ কুৱেশ্যনখিনি দেখুৱালে মন কৰিবা তোমালোকে কুৱেশ্যনখিনি কৰি চাবলৈ চেষ্টা কৰিব ভিডিঅ'টো খুব বেছি বেছি শ্বেয়াৰ কৰিবা